এইসকল বন্ধুসকল, এই মুহূর্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ভাৰতৰ চন্দ্ৰযান অভিযান আৰু ইয়াৰ লগত জড়িত থকা কিছুমান মহিলা বিজ্ঞানী সেই সম্পৰ্কে কিছু তথ্য আপোনালোকক জনাব চেষ্টা কৰিম। ভিডিঅ'টো সম্পূৰ্ণ ইনফৰ্মেটিভ হ'ব। মহিলা বিজ্ঞানীসকলৰ এটি লিষ্ট মই আপোনালোকক দেখুৱাব চেষ্টা কৰিম এই ভিডিঅ'টোত, যিসকল চন্দ্ৰযানৰ বিৰল অভিযানৰ সৈতে নেতৃত্ব বহন কৰিছিল এই কেইগৰাকীমান মহিলা বিজ্ঞানীয়ে। গতিকে ভিডিঅ'টো যথেষ্ট ইনফৰ্মেটিভ হ'ব। মহিলা বিজ্ঞানীসকলে চন্দ্ৰযান অভিযানত গুৰুত্বপূৰ্ণ নেতৃত্ব দিছিল, সেইসকল মহিলা কোন আছিল বিশেষভাৱে আপোনালোকক এই ভিডিঅ'টো জনাব চেষ্টা কৰিম। বন্ধুসকল, সময় নষ্ট নকৰি আমি পোনে পোনে মূল ভিডিঅ'টোলৈ আগবাঢ়িম। চন্দ্ৰযানৰ বিৰল অভিযানৰ নেতৃত্ব থকা কেইগৰাকীমান মহিলা বিজ্ঞানী। ভাৰতে মহাকাশ অভিযানত নতুন ইতিহাস সৃষ্টি কৰিলে। চন্দ্ৰৰ দক্ষিণ মেৰু বিজয়ী বিশ্বৰ প্ৰথমখন দেশত পৰিণত হ'ল ভাৰত। ইয়াকে লৈ ভাৰতীয় লোকৰ উৎসাহ উদ্দীপনাৰ অন্ত নোহোৱা হৈছে, কাৰণ ভাৰতৰ এই অভিযানক লৈ গৌৰৱান্বিত সকলো। ভাৰতৰ লগতে অন্য দেশেও ভাৰতক শুভেচ্ছা জনাইছে। এই বিৰল অভিযানত অংশগ্ৰহণ কৰা কেইগৰাকীমান মহিলা বিজ্ঞানীৰ বিষয়ে এই লেখাত আমি উল্লেখ কৰিব বিচাৰিছোঁ। ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ এজন জ্যেষ্ঠ বিষয়া সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ নকৰা চৰ্ত জনাইছিল যে চন্দ্ৰযান তিনি অভিযানত পোনপটীয়াকৈ কাম কৰিছিল প্ৰায় 100গৰাকী মহিলা অভিযন্তা বিজ্ঞানীয়ে। এই মহিলাসকলৰ ভিতৰত কেইগৰাকীমান মহিলা হ'ল, নাম্বাৰ 1 ডক্টৰ বি আৰ ললিতাম্বিক। ডক্টৰ বি আৰ ললিতাম্বিক এজন ভাৰতীয় অভিযন্তা আৰু বিজ্ঞানী। তেওঁ ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ সৈতে বহু বছৰ ধৰি জড়িত হৈ আছে। তেওঁ এডভান্সড লঞ্চাৰ টেকন'লজিৰ বিশেষজ্ঞ। লতা তাম্বিকৰ জন্ম হৈছিল 1962 চনত ভাৰতৰ কেৰেলাৰ তিৰুৱনন্তপুৰমত। তেওঁ গগনযান অভিযানৰ নেতৃত্ব দিছিল। ডক্টৰ ললিতাম্বিকে ইছৰোৱে চলোৱা 100তকৈও অধিক অভিযানত অংশগ্ৰহণ কৰিছিল। ইয়াৰ পিছতে আছিলে নন্দিনী হৰিনাথ। মংগোলিয়াৰ উপ সঞ্চালক নন্দিনী হৰিনাথ 20 বছৰ ধৰি ইছৰোৰ সৈতে জড়িত হৈ আছে। তেওঁ 20 বছৰত 14টাতকৈও অধিক অভিযানত কাম কৰিছে। তেওঁ প্ৰথম চাকৰি কৰিছিল ESRO-ত। নন্দিনী বিজ্ঞানৰ প্ৰতি আকৰ্ষিত হৈছিল দূৰদৰ্শনৰ ষ্টাৰ ট্ৰেকৰ পৰা। তেওঁৰ মাক গণিতৰ শিক্ষক আৰু দেউতাক এজন অভিযন্তা আছিল। ইয়াৰ পিছতে আহিলে বনিতা মোটাইয়া। চন্দ্ৰযান 2ৰ প্ৰকল্প সঞ্চালক আছিল বনিতা মোটাইয়া। বনিতাই 3 দশকৰো অধিক সময় ধৰি ইছৰোত কাম কৰি আছে। তেওঁ হাৰ্ডৱেৰৰ পৰীক্ষা আৰু বিকাশৰ বিভিন্ন ক্ষেত্ৰত কাম কৰা এজন কনিষ্ঠ অভিযন্তা হিচাপে ইছৰোত যোগদান কৰিছিল। পিছলৈ তেওঁ পৰিচালকসমূহক পদত যোগদান কৰিছিল আৰু ইছৰো উপগ্ৰহ কেন্দ্ৰৰ ডিজিটেল ছিষ্টেম গ্ৰুপত টেলিমেট্ৰি আৰু টেলিকমান বিভাগৰ নেতৃত্ব দিয়ে। তেওঁ কাৰ্টছেট 1, ওৱানছেট 2 আৰু মেগা ট্ৰপিক্সকে ধৰি কেইবাটাও উপগ্ৰহৰ উপ প্ৰকল্প সঞ্চালক হিচাপেও কাম কৰিছে। অনুৰাধা টিকে এজন অৱসৰপ্ৰাপ্ত বিজ্ঞানী। তেওঁ যোগাযোগ উপগ্ৰহৰ বিশেষজ্ঞ আছিল। অৱসৰ লোৱাৰ আগতেই তেওঁ ইছৰোত 34 বছৰ কাম কৰিছিল। তেওঁ প্ৰকল্প সঞ্চালকৰ কাৰ্যালয়ত সেৱা আগবঢ়াইছিল আৰু 3টা যোগাযোগ উপগ্ৰহ জিছেট 9, জিছেট 17 আৰু জিছেট 18 উৎক্ষেপণৰ নেতৃত্ব দিছিল। অনুৰাধা টিকেকৰ জন্ম হৈছিল 1961 চনত কৰ্ণাটকৰ বাংগালোৰত। মৌমিতা দত্ত কলিকতাত ডাঙৰ দীঘল হৈছিল। তেওঁ চন্দ্ৰযান অভিযানৰ বিষয়ে অধ্যয়ন কৰিছিল আৰু 2004 চনত ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ সৈতে জড়িত হোৱাৰ বাবে আগ্ৰহী হৈছিল। নৱম শ্ৰেণীত পদাৰ্থ বিজ্ঞানৰ প্ৰতি বেছি আগ্ৰহ থকাৰ বাবে তেওঁ অভিযন্তা হিচাপে কৰ্মজীৱন আৰম্ভ কৰিছিল। দত্তই বৰ্তমান মংগল অভিযানৰ প্ৰকল্প প্ৰবন্ধক হিচাপে কাম কৰি আছে। ঋতুকাৰীদল শ্ৰীবাস্তৱ। ঋতুকাৰীদলৰ জন্ম উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত। এটা নিম্ন মধ্যবিত্ত পৰিয়ালৰ ডাঙৰ দীঘল হৈছিল ঋতুকাৰীদল। শিক্ষাৰ ওপৰত যথেষ্ট গুৰুত্ব দিছিল। সৰুৰে পৰাই মহাকাশ বিজ্ঞানৰ প্ৰতি অধিক আগ্ৰহী আছিল। ঘণ্টাৰ পিছত ঘণ্টা ৰাতিৰ আকাশলৈ চাই মহাকাশৰ বিষয়ে চিন্তা কৰি সেই সময়ৰ বিষয়ে অধ্যয়ন কৰিব বিচাৰিছিল আৰু জানিব বিচাৰিছিল। সৰুৰে পৰাই মহাকাশ সম্পৰ্কীয় যিকোনো কাৰ্যকলাপৰ বিষয়ে বাতৰি কাকতত পালেই সংগ্ৰহ কৰিছিল। 2011 চনত ঋতুকাৰীদলে লিংগ সমতা উপদেষ্টা পৰিষদৰ অধ্যক্ষ হিচাপে নিযুক্তি লাভ কৰিছিল।
2007 চনত তেওঁ এ পি জে আব্দুল কালামৰ পৰা ইছৰো যুৱ বিজ্ঞানী বঁটা লাভ কৰিছিল। ঋতুকাৰী দল শ্ৰীবাস্তৱ ভাৰতীয় মহাকাশ গৱেষণা সন্থাত কাম কৰা এগৰাকী বিজ্ঞানী আৰু এৰস্পেচ অভিযন্তা। তেওঁক সকলোৱে ভাৰতৰ ৰকেট মহিলা হিচাপে জানে। এই অভিযানত অসমৰো তিনিগৰাকী বিজ্ঞানী তথা কৰ্মী জড়িত হৈ আছে, এওঁলোক উদ্দীপনা কলিতা, নিধি শৰ্মা আৰু নাজনীন ইয়াছমিন। নাজনীন ইয়াছমিন চন্দ্ৰযান তিনি অভিযানৰ লঞ্চিং বিভাগৰ বিজ্ঞানী হিচাপে জড়িত হৈ আছিল। নিধি শৰ্মা ইউ আৰ আও ছেটেলাইট ৰাও ছেটেলাইট চেণ্টাৰৰ বিজ্ঞানী হিচাপে কৰ্তব্য পালন কৰিছিল। তো বন্ধুসকল, এই আছিল নেতৃত্ব দিয়া চন্দ্ৰযান তিনিত অভিযানত নেতৃত্ব দিয়া কিছুমান মহিলা বিজ্ঞানীকৰ তথ্য আপোনালোকক এই ভিডিঅ'টো দেখুৱাইছোঁ। ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা ক'ব লগা থাকিলে কমেণ্ট ছেকশ্যনত জনাব। ভিডিঅ'টো কেনে লাগিছে কমেণ্ট ছেকশ্যনত জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।